এই মুহূৰ্তত লৈ আহিছো আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, যদি আপোনালোক নতুন হয় তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। দৰ্শকসকল, আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে ইউক্ৰেইনত থকা ভাৰতীয়সকলক তৎক্ষণাত আৰু জৰুৰীভাৱে ইউক্ৰেইন এৰাৰ পৰামৰ্শ ভাৰত চৰকাৰৰ ফালৰ পৰা। যিকোনো মুহূৰ্তত পুনৰ ৰাছিয়াৰ দ্বাৰা ভয়ংকৰ আক্ৰমণৰ সংখ্যা ইউক্ৰেইনত। আজিৰ ভিতৰতে ইউক্ৰেইন এৰি যাবলৈ ভাৰতীয় নাগৰিক আৰু শিক্ষাৰ্থীসকলক পৰামৰ্শ দিছে ভাৰত চৰকাৰে। ইয়াকে লৈ ভাৰত চৰকাৰে জাৰি কৰিছে ট্ৰেভেল এডভাইচাৰী, ৰেল হওক বা যিকোনো ব্যৱস্থাৰে যেনে তেনে ইউক্ৰেইন এৰাৰ পৰামৰ্শ। 40 মাইল দীঘলীয়া কনবয় লৈ ৰাছিয়া সেনা আগবাঢ়ি আহিছে ইউক্ৰেইনৰ ফালে। আণৱিক অস্ত্ৰ সম্পূৰ্ণৰূপে সাজু কৰিছে ৰাছিয়াই। ইয়াৰ পিছতে আজি ভাৰতীয়সকলক ইউক্ৰেইন এৰাৰ পৰামৰ্শ দিছে ভাৰত চৰকাৰে। অসমত উপস্থিত হ'ল ইউক্ৰেইনত আবদ্ধ হৈ থকা 7 গৰাকী শিক্ষয়িত্ৰী। ইউক্ৰেইনৰ ভয়াৱহ পৰিস্থিতিৰ কথা বৰ্ণনা কৰিছে শিক্ষয়িত্ৰীসকলে। যুদ্ধত জৰ্জৰ ইউক্ৰেইনত আবদ্ধ হৈ পৰিছিল শিক্ষয়িত্ৰীসকল। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে বিশ্বজুৰি কিউব ৰাছিয়াৰ বিৰুদ্ধে। ৰাছিয়াত বিক্ৰী নকৰে আপেলে তেওঁৰ সামগ্ৰী। আপেলে ৰাছিয়াত তেওঁলোকৰ সামগ্ৰী বিক্ৰী স্থগিত ৰাখিছে। অনলাইনৰ জৰিয়তে ৰাছিয়াৰ নাগৰিকে লাভ নকৰে আপেলৰ সামগ্ৰী। আজি শেষ নিশা হ'ব পাৰে ইউক্ৰেইনৰ বাবে। 40 মাইল দীঘলীয়া কনবয় লৈ আগবাঢ়ি আহিছে ৰাছিয়ান সেনাই। 3 দিশৰ পৰা আণৱিক আক্ৰমণৰ বাবে সম্পূৰ্ণ সাজু হৈ পৰিছে ইউক্ৰেইনক সহায়ৰ বাবে আগবাঢ়ি আহিছে বিশ্বৰ বহুকেইখন দেশ। 7খনকৈ ফাইটাৰ জেট আহি আছে ইউক্ৰেইনক সহায়ৰ বাবে। বেলগেৰিয়াই প্ৰেৰণ কৰিছে 16খনকৈ মিগ-29, 14খন SU-25 প্ৰেৰণ কৰিছে ইউক্ৰেইনক সহায়ৰ বাবে। আৰু পোলেণ্ডে দিছে 18খন মিগ-29 বিমান। স্লোভিয়াৰ পৰা আগবাঢ়ি আহিছে 12খন মিগ-29। ইউৰোপীয় ইউনিয়নত অন্তৰ্ভুক্ত হ'ব ইউক্ৰেইন। ইউক্ৰেইনৰ আবেদন গ্ৰহণ কৰিছে ইউৰোপীয় ইউনিয়ন। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিৰ বাহনৰ পিছতে ইউৰোপীয় ইউনিয়নৰ সমৰ্থন। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ অসম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।